বেংক পৰা উলিয়াই নিয়ে, নি পেলাই প্ৰেমিকক মানে হেৰি কিনি দিছে, হিমালয়ান এখন কিনি দিছে, বাইক বাইক কিনি দিছে। কিমান টকা পাইছিলে এনে মাটি বেছি আপোনালোকে পাইছিলে? হয় আমাৰ নাজানো, আহোঁতে জানে আৰু। তাৰপিছত এসপ্তাহ আগত তাৰ লগত আহি বাটত কাজিয়া কৰিছে, পইচা মাৰপিট কৰিবলৈ পঠিয়াই দিছে সেই ল'ৰাটোক, আৰু তাৰ লগত তিনিটা আহিছে দীপাংকৰ লগত। ইয়াৰ পৰা কেইদিন যে ভাত খাবলৈ মাতিছোঁ, সি কৈছে ৰ খাম, তেনেকুৱাতে ফোন আহিছে। ফোন আহিলত সি ওলাই গুচি গ'ল, দীপাংকৰ মাতি আছে। পইচাকে নিবলৈ আহিছিলে, পইচা নাপায় মাৰধৰ কৰিবলৈ ধৰিছে, হাত মটকাই ধৰিছে হেনো। তাৰপিছত এইখিনি ল'ৰা দুটাই পালে, পাই পেলাই সিহঁতে কৈছে তহঁতে কি কৰিবলৈ ধৰিছে, তাক কিয় মাৰ এনেকৈ বুলি কৈছে। কৈছে নহয় নহয় নামাৰোঁ বুলি কৈ হেনো সি কৈছে। তাৰপৰা গৈ পেলাই সিহঁতে কৈছে তহঁত ইয়াৰ পৰা যায় গাঁৱৰ মাজত তহঁতে ইমান কিয় সাহস পাইছে, তাক হেনো আকৌ ৰাস্তালৈকে লৈ গৈছিলে হেনো। এই ল'ৰা দুটাইহে উভতাই আনিছে, আমি গমেই নাপাওঁগৈ, এসপ্তাহৰ পিছতহে গম পাইছোঁ সেইটো কথা। বোৱাৰী নাই এই ঘৰত, তাই নাহিলে, গুৱাহাটীলৈ গৈ দুদিনমান থাকি দেখুৱালে, দেখুৱাই গুচি আহিল, গুচি আহিল মোৰ লগত ঘৰলৈও নাহিল, বাহিৰে বাহিৰে ঘৰলৈ গ'ল। ঘৰৰ পৰা আহি এতিয়া ভাড়া ঘৰত আছে বুলি শুনো মই, কিন্তু মই দেখা নাই। কিন্তু পৰিকল্পিতভাৱে এই তাই গোটেইখিনি আৰু এই বাটত মাৰিবলৈও পঠিয়াই দিছে, তাই প্ৰেমিকক পঠিয়াই দিছে। মাটি বেচিব মানে মাকৰ চিকিৎসাৰ কাৰণে মাটি বেচা হ'ল, নিজৰ মাটি বেচিবলৈ পইচা পাতিটো আজিকালি কেনেকৈ জানাই, নিজৰ মাটি ৰুকি মাটি বেচিবলগীয়া হয়, ভিৰত হৈ আঁকি পইচা পাতি তাৰে হেৰি কৰি থাকে, ভয় নি ভয় পইচাটো মই এটিএমৰ পৰা নি থাকে, সেইবিলাক আৰু কি কৰিব। এতিয়া দীপাংকৰ বৰাৰ আগৰ পৰাইতো জড়িত হৈ আছে যেন লাগিছে, আজি এসপ্তাহৰ আগত তেওঁক বোলে শশাংক কটকীক দম দিবলৈ আহিছিলে। তেওঁ এখন বুলেট কিনিছে ইয়াৰ টকাৰে, হয়তো তেওঁ কিনিব পাৰে, হয়তো তেওঁ লগৰ পত্নী এজনী লৈ হেৰিয়ালৈ গৈছে, ইটানগৰ গৈছে আৰু শ্বিলং গৈছে, সেইখিনি পাইছোঁ। তাৰ ওপৰত আমি ভিত্তি কৰি তেওঁ ইয়াৰ লগত যে জড়িত আছে আমি সেইটো মানে কি সন্দেহ প্ৰকাশ কৰিছোঁ। পত্নীয়ে ক'ব বিচাৰে যে তেওঁ ডিভৰ্চ হৈছে, সঁচাই ডিভৰ্চ হৈছে নেকি তেওঁ? নাই নাই হোৱা, ডিভৰ্চলে প্ৰমাণ লাগিব। আৰু তেওঁ কি হ'ল, এজন শাহুৱেক বেমাৰী, কঁকাল ভঙা তেওঁ পৰি আছে, একদিন তেওঁ ইয়ালৈ নাহিল, নাহি তেওঁ ভাড়াঘৰ বিচাৰে, ভাড়াঘৰত অকলে অকলে থাকে আৰু ভনীয়েক থাকে, আৰু তেওঁ মানে মোৰ ভাইটি এই নিজৰ ঘৰত থাকে, আৰু ভাড়াঘৰত অকলে অকলে তাত থাকে, তাত থাকি মানে এই অসামাজিক কামখিনি লগত তেওঁ জড়িত বুলি আমি মানে সন্দেহ প্ৰকাশ কৰিছোঁ। আৰু এইটো পৰিকল্পিতভাৱে এই সিদিনাখন হত্যাকাণ্ডটো তেওঁলোকেই কৰিছে, আৰু তেওঁ যিটো ভাড়াঘৰত আছে আমি বিশ্বস্ত সূত্ৰে শুনিছোঁ, তেওঁ শশাংকৰৰ ভনীয়েক বুলি পৰিচয় দি ভাড়াঘৰত মানে আছে, অসামাজিক কাম চলাই তাত, অসামাজিক কাম হয়তো চলিব পাৰে, কাৰণ কিয় তেওঁ থাকে ইয়াত নিজৰ ঘৰখনত আৰু তেওঁ থাকে তাত, গতিকে তাত ইয়াত কিবা এটা জড়িত। কিমান দিন হৈছে বিবাহ? কিমান দিন হৈছে বিবাহটো? আজিতো 20 চনতে কৰিছে, এতিয়া 3 বছৰ মান হৈছে।